ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে, সেই বক্তব্যক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পোনছাতে নচ্ছেদ কৰিছোঁ আৰু গৰিহণা দিছোঁ। নলবাৰী আৰু তিনিচুকীয়াৰ দুয়োটা ঘটনাই গৰিহণাযোগ্য, কিন্তু তিনিচুকীয়াৰ যিসকল প্ৰতিবাদকাৰী সেইসকলক তাৎক্ষণিকভাৱে এৰেষ্ট কৰা হ'ল, নলবাৰীত যিসকলে সৰু অসম ছাত্ৰ সন্থাৰ পতাকা ভৰিৰে গ্ৰচকিছিল, যিসকল ভেৰনীয়া গুণ্ডাই বিজেপিৰ ভেৰনীয়া গুণ্ডাই লকআপৰ ভিতৰত গৈ প্ৰতিবাদকাৰীসকলক মাৰপিট কৰিছিল, সেইসকলক কিন্তু গ্ৰেপ্তাৰ কৰা নহ'ল। অন্যহাতেদি তেওঁ কৈছে যে 29 লাখ কৰ্মকৰ্তা ওলাই আহিলে অসমৰ জনসাধাৰণে ৰক্ষা নাপাব, প্ৰতিবাদকাৰী দল সংগঠনে ৰক্ষা নাপাব। এটা শাসকীয় দলৰ, ৰাজনৈতিক দলৰ ৰাজ্যিক মুৰব্বীজনে যি বক্তব্য প্ৰদান কৰিছে, সেই বক্তব্য অত্যন্ত গৰিহণাযোগ্য। গতিকে ৰঞ্জিত দাস ডাঙৰীয়াক আমি প্ৰত্যাহ্বান জনাইছোঁ, এটা কথা তেওঁ বুজি পোৱাটো উচিত যে বিজেপি দল আৰু চৰকাৰক ভোট দিছে বুলিয়েই সেই 29 লাখ মানুহ তেওঁলোকৰ বহতীয়া হৈ যোৱা নাই। জাতীয় জীৱনৰ সংপৃক্ত হৈ থকা যিটো বিষয়, অসমীয়া জাতিক নিশ্চিহ্ন কৰিব বিচৰা যিটো বিষয়, এই বিষয়টোক লৈ পেলাই সেই 29 লাখ মানুহৰো আধাতকৈ বেছি সংখ্যক মানুহে বিৰোধিতা আছে, এই বিধেয়কখনক বিৰোধিতা কৰিছে। তাৰপিছতো তেওঁ এনেধৰণৰ উচতনিমূলক বক্তব্যই যে সমাজখনক বিভাজিত কৰিব, সেই কথাটো নিশ্চিত। গতিকে আমি ৰঞ্জিত দাস ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ, এনেধৰণৰ উচতনিমূলক বক্তব্যই সমাজখনক ভাগ ভাগ নকৰিবৰ কাৰণে আমি প্ৰত্যাহ্বান জনাইছোঁ আৰু সকীয়াই দিছোঁ।